দুটা সংবাদৰে স্বাগতম ষ্টুডিঅত মই পাপৰি গুৱাহাটীত বোমা উদ্ধাৰৰ ঘটনাৰ তদন্তৰ বাবে এছআইটি গঠন অসম আৰক্ষী যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা হৈছে এছআইটি গুৱাহাটীত চাৰিটা বোমা উদ্ধাৰ হোৱা ঘটনাৰ তদন্ত কৰিব এছআইটি ইপিনে বোমা সংস্থাপনৰ তথ্য দিউতলৈ পুৰস্কাৰ ঘোষণা অসম আৰক্ষী 5 লাখ টকাৰ নগদ পুৰস্কাৰ ঘোষণা আৰক্ষী আৰক্ষী মুকলি কৰিব নিৰ্দিষ্ট ফোন নম্বৰ ইফালে গুৱাহাটীৰ বাহিৰৰ জিলাসমূহত এডিচনেল এছপি ক্ৰাইমৰ নেতৃত্বত গঠন কৰা হ'ব এছআইটি কাইলৈ এটা দল অনুসন্ধানৰ বাবে উজনি অসমলৈ যাব বোমা উদ্ধাৰৰ ঘটনাক লৈ মহানগৰ আৰক্ষীৰ অনুষ্ঠিত হৈছিল জৰুৰী বৈঠক বৈঠকত উপস্থিত আছিল মহানগৰ আৰক্ষীৰ লগতে বিশেষ শাখা এছটিএফ চিআইডি শীৰ্ষ বিষয়া উপস্থিত আছিল আলফা স্বাধীনৰ বোমা সংস্থাপন প্ৰসংগত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰীক সমালোচনা কৰে এপিচিচিৰ সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰী গৃহ বিভাগক ব্যৰ্থ আখ্যা ভূপেন বৰাই গৃহ বিভাগৰ কোনো ক্ষমতা নাই বুলি কটাক্ষ কৰে বৰাই লগতে বিজেপি চৰকাৰৰ আৰু বেছিদিন নাই বুলিও কলে বৰাই মৰিয়নী নাগিনী জানৰ নৃশংস হত্যাকাণ্ড সংঘটিত কুলাংগাৰ পুত্ৰ প্ৰাণদলে মাতৃ বাহিৰে মৰিয়া হত্যা কৰে দেৱিকা কৰ্মকাৰক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ ইপিনে আৰক্ষীৰ জালত পৰিছে ঘাটক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ পূৰ্বে পত্নী হত্যাৰ অভিযোগতো অভিযুক্ত আছিল লক্ষীৰাম কৰ্মকাৰ কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ উত্তাল কৰিমগঞ্জ কৰিমগঞ্জ চহৰত বিজেপিৰ মহিলা মৰ্চাৰ মমবাতিলৈ মৌন সমদল এ বি ভি পি এন এছ ইউ আইও সাব্যস্ত কৰে প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয়ত কলকাতা চিকিৎসক কাণ্ডৰ বিৰুদ্ধে ক্ষোভ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে ড বাণীকান্ত কাকতি 3 নং দুমহলীয়া ছাত্ৰাবাসৰ উদ্যোগত প্ৰতিবাদী সমদল বাহিৰ কৰা হয় ইপিনে এই প্ৰতিবাদত সহযোগ কৰে পুষ্পলতা দাস 3 নং 3 মহলীয়া ছাত্ৰীনিবাসে হাতে হাতে মম লৈ শিক্ষাৰ্থীৰ বিশাল সমদল সমদলত অংশগ্ৰহণ কিবা শতাধিক শিক্ষাৰ্থী শিক্ষকৰ দোষীক কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী ঘটনাৰ পুনৰাবৃত্তি নহবলৈ চৰকাৰক কঠোৰ হোৱাৰ আহ্বান বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদা ফরাজির জামিন মঞ্জুর গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুর করে এই জামিন শনিবারে মুকলি আকাশৰ তললৈ অহার সম্ভাৱনা বিধায়ক পুত্র রকিবুল হুদা ফরাজির উলনি আরক্ষী থানার 88/24 নম্বর গোচরত অভিযুক্ত আছিল রকিবুল হুদা ফরাজি বিজয়নগর আরক্ষী এনকাউন্টারত নিহত মোস্ট ওয়ান্টেড আনোয়ার হোসেন ওরফে বগা গুৱাহাটী মোবাইল চুরি গেঙর মাস্টার মাইন্ড আছিল বগা দক্ষিণ কামরূপর বিভিন্ন অঞ্চলতো বগার সন্ত্রাস চলিছে গোপন সূত্ৰৰ ভিত্তিত বিজয়নগৰ আৰক্ষীয়ে চলাইছিল অভিযান পলাকবাৰী নহিৰা সত্ৰপাৰাত বগাৰ উপস্থিতিৰ তথ্য পাইছিল বিজয়নগৰ আৰক্ষীয়ে প্ৰথমে আৰক্ষীলৈ গুলীচালনা কৰিছিল বগাই প্ৰত্যুত্তৰত আৰক্ষীয়ে চলোৱা গুলীত নিহত হয় বগা জম্মু কাশ্মীৰ আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা 18-25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ভোটগ্ৰহণ হাৰিয়ানাত 1 অক্টোবৰত নিৰ্বাচনৰ ভোটগ্ৰহণ 4 অক্টোবৰত 2 ৰাজ্যৰ নিৰ্বাচনৰ ভোটগণনা জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ত 24টা সমষ্টিত হ'ব ভোটগ্ৰহণ দ্বিতীয় পৰ্যায়ত 26টা সমষ্টিত হ'ব ভোটগ্ৰহণ তৃতীয় পৰ্যায়ত 40টা সমষ্টিত হ'ব ভোটগ্ৰহণ সংবিধানৰ 370 অনুচ্ছেদ বাতিলৰ পাছত জম্মু কাশ্মীৰত প্ৰথম নিৰ্বাচন বঙাইগাঁৱত ঘোষ লৈ হাতে লোতে ধৰা পৰিল খণ্ড উন্নয়ন বিষয়া নিকিব আহমেদ সৃজন গ্ৰাম উন্নয়ন খণ্ডত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান বিল পাছ কৰি দিয়াৰ বাবদ ঘোষ লৈ খণ্ড উন্নয়ন বিষয়া নিকিব আহমেদে 70 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা 2024 ঘোষণা এমুঠি পুথিলৈ অসমীয়া ভাষাৰ শ্ৰেষ্ঠ ছবিৰ সন্মান শ্ৰেষ্ঠ চুটি ছবিৰ শিতানত শূন্যতালৈ ৰজত কমল বঁটা আইমি বৰুৱাৰ ছবিলৈ বিচাৰকৰ বিশেষ উল্লেখ বিৰুবালা ৱেডছ টু পদ্মশ্ৰীলৈ বিশেষ উল্লেখ পাৰ্থ সাৰথি মহন্ত হাৰগিলালৈ বিচাৰকৰ বিশেষ বঁটা মালায়ালম ছবি আত্মমলৈ শ্ৰেষ্ঠ ছবিৰ সন্মান তিৱা ভাষাৰ ছবি চিকাই চাললৈ ৰজত কমল সন্মান গণেশগুৰি নয়নপুৰ এক নং বাইলেনত বোমাতংক পৰিত্যক্ত অৱস্থাত বাকচ উদ্ধাৰক লৈ চাঞ্চ চলে বাকচটোৰ ভিতৰত বোমা থকাৰ সন্দেহ ৰাইজৰ ঘটনাস্থলীলৈ ৰাওনা আৰক্ষী দল বোমা বিশেষজ্ঞৰ দল হাতগাঁৱত উদ্ধাৰ হৈছে সন্দেহজনক আইডি প্ৰায় 1.5 কেজি ওজনৰ সন্দেহজনক আইডি উদ্ধাৰ হৈছে স্নিফাৰ ডগৰ সহায়ত সেনাৰ সফল অভিযান সেনাই স্নিফাৰ ডগে উলিয়াই দিলে সন্দেহজনক আইডিটো পূৰ্বে মেটেল ডিটেক্টৰ ৰবটেৰে চলাইছিল অভিযান ডিটনেটৰ চাৰ্কিট আৰু বিস্ফোৰকজাতীয় সামগ্ৰী উদ্ধাৰ হৈছে সন্দেহজনক আই ডিটোত নাইট্ৰিক গাৰিং মেকানিজিম সক্ৰিয় অৱস্থাত আছিল আই ডি সদৃশ বোমাটো বোমা সংস্থাপন কৰা বুলি আলফা স্বাধীনে দাবী কৰাৰ পিছতে ওলাই পৰিছে স্মাৰ্ট আৰক্ষীৰ প্ৰকৃত স্বৰূপ বোমা থকা বুলি আলফা স্বাধীনে দাবী কৰা স্থানত হাতত লাঠি লৈ অভিযানত নামিল আৰক্ষী গান্ধী মণ্ডপত বোমা প্ৰতিৰোধী বিশেষ সুৰক্ষা ব্যৱস্থা নোহোৱাকৈ কেৱল মাত্ৰ লাঠি লৈ বোমা বিচাৰি অভিযানত নামিল মহানগৰ আৰক্ষী প্ৰথমে পেলনীয়া সামগ্ৰী বুলি হাতেৰে খুলিছিল সন্দেহজনক বিস্ফোৰক সামগ্ৰীৰ টোপোলাটো পিছত বোমা বুলি চিঞৰি ঘটনাস্থলীৰ পৰা ফৰিং চিটি কাটিলে অভিযানকাৰী আৰক্ষী দলটোৱে কৰিমগঞ্জৰ এখন বিদ্যালয় লণ্ডভণ্ড কৰিলে ৰাইজে জ্বলাই দিলে বিদ্যালয়ৰ আচবাব প্ৰধান শিক্ষকৰ বিৰুদ্ধে ছাত্ৰীক যৌন উৎপীড়নৰ অভিযোগ পলাতক অৱস্থাত প্ৰধান শিক্ষক মালিক জহিৰুদ্দিন 12 বছৰীয়া এগৰাকী ছাত্ৰীক কোঠালৈ মাতি প্ৰধান শিক্ষকগৰাকীয়ে দেখুৱাইছিল অশ্লীল ভিডিঅ' ছাত্ৰগৰাকীক অপকৰ্মত লিপ্ত হোৱাৰ প্ৰস্তাৱ দিয়াৰ অভিযোগ এনে প্ৰস্তাৱৰ পাছত মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰীগৰাকী
মালিগাঁওত বোমা বিচাৰি আৰক্ষীৰ অভিযান বোমাতংকৰ পিছতে মালিগাঁওত বিদ্যালয় বন্ধ নিৰাপত্তাৰ খাতিৰত বন্ধ ৰখা হৈছে নেতাজী বিদ্যাপীঠ এইচ এছ স্কুল মালিগাঁওৰ গোশালালৈ যোৱাৰ পথত চলিছিল অভিযান তেজপুৰ লাজগেটতো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ এক্সিবিটৰ সহায়ত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ অঞ্চলত সেনা আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী আলফা স্বাধীন বোমা সংস্থাপনক লৈ আৰক্ষীৰ তদন্ত অব্যাহত কলিয়াবৰত তেৰজন প্ৰাক্তন আলফা সদস্যক তলব আৰক্ষীৰ কলিয়াবৰ আৰক্ষী থানাত পাঁচ প্ৰাক্তন আলফা সদস্যক তলব জখলাবন্ধা আৰক্ষী থানাত দুজন প্ৰাক্তন আলফা সদস্যক তলব উলুৱনী আৰক্ষী থানাত ছজন প্ৰাক্তন আলফা সদস্যক তলব অনুপচেতীয়া ঘৰৰ চৌহদতো বোমা বিচাৰি আৰক্ষীৰ অভিযান পানীতোলা গেটৰ সন্মুখত থকা অনুপচেতীয়াৰ ঘৰত তিনিচুকীয়া আৰক্ষীৰ অভিযান পশ্চিমবংগৰ আৰ জি কোৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ ঘটনাক লৈ অসমতো প্ৰতিবাদ জিম চি এইচ চৌহদৰ প্ৰতিবাদত বহিল চিকিৎসকসকল শুকুৰবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ কনিষ্ঠ সকলো চিকিৎসক একত্ৰিত হৈ নিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসকসকলে অনিৰ্দিষ্টকাললৈ বৰ্জন কৰিছে অ পি ডি চিকিৎসা এই সময়ছোৱাত কেৱল জ্যেষ্ঠ চিকিৎসকসকলে আগবঢ়াব স্বাস্থ্যসেৱা দুখীয়া শাস্তি নোপোৱা পৰ্যন্ত অনিৰ্দিষ্টকাললৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ অব্যাহত ৰাখিব বুলি জানিবলৈ দিয়া হৈছে আইলাকান্দিৰ কালিনগৰ বজাৰত ভয়াৱহ অগ্নিকাণ্ড জুইত জাহ গ'ল চাৰিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান শ্বৰ্ট চাৰ্কিটৰ ফলত জুই সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে ৰাইজে অগ্নি নিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ জুই নিৰ্বাপন কৰে অগ্নিকাণ্ডত 10 লাখ টকাৰ ক্ষয় ক্ষতি হয় ধুধৰাৰ ধনু ভাঙা দেওশিলাত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাকৰ খুন্দাত নিহত হয় স্কুটি আৰোহী নিহত স্কুটি আৰোহীজন সুৰজিত ৰাভা দুৰ্ঘটনাত আহত আন এজন স্কুটি আৰোহী আহত স্কুটি আৰোহী সুমনজিত ৰাভাক হাস্পাতালত ভৰ্তি ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী বৃহস্পতিবাৰে নিশা ঝাৰখণ্ডলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ভাৰতীয় অলিম্পিয়ানসকলৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অলিম্পিয়ানসকলৰ সৈতে মত বিনিময় প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰীক মনোভাৱেৰে দেখুৱালে পদক জয় কৰা পিষ্টলটো অসম গৌৰৱ লাভলীনা বৰগোহাঁইৰ সৈতেও প্ৰধানমন্ত্ৰীয়ে মত বিনিময় কৰে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ উত্তাল পশ্চিমবংগ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ পদত্যাগৰ দাবীত মৌম জ্বলাই বিশাল প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিৰ মহিলা শাখাই আজি 12 ঘণ্টীয়া পশ্চিমবংগ বন্ধৰ আহ্বান জনাইছে ছচিয়েলিষ্ট ইউনিটাৰ চেণ্টাৰ অফ ইণ্ডিয়া নামৰ বাওঁপন্থী সংগঠনটোৱে বুধবাৰে নিশা হোৱা প্ৰতিবাদৰ সময়তে আৰ জি কোৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ব্যাপক ক্ষতি সাধন কৰিছিল একাংশ প্ৰতিবাদকাৰী উন্মত্ত প্ৰতিবাদকাৰী আক্ৰমণত কেইবাজনো আৰক্ষী আহত হোৱাৰ লগতে ক্ষতি সাধন কৰিছিল চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ চৌহদত থকা কেইবাখনো বাহন আজি পুনৰ নিশা মম জ্বলাই প্ৰতিবাদ কৰে বিজেপিৰ মহিলা মৰ্চাৰ সদস্যসকলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ চৰকাৰী বাসগৃহৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে মহিলা মৰ্চাৰ সদস্যসকলে কলকাতাত মমতা বেনাৰ্জী বিশাল সমদল চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ ৰাজনৈতিক ৰণক্ষেত্ৰত পৰিণত আৰ জি কোৰ মেডিকেল কলেজ হাস্পাতাল দেশজুৰি চিকিৎসকৰ প্ৰতিবাদৰ মাজতে মমতা প্ৰতিবাদী সমদল ভাৰতীয় চিকিৎসা সংস্থাৰ দেশজুৰি চিকিৎসা সেৱা প্ৰত্যাহাৰৰ ঘোষণা কাইলৈ পুৱাৰে পৰা দেশজুৰি বন্ধ থাকিব বহিঃ চিকিৎসা বিভাগ বন্ধ থাকিব ইলেক্টিভ চাৰ্জাৰী ধৰ্মঘটৰ সময়ছোৱাত দেশৰ সকলো চৰকাৰী চিকিৎসালয়ত বন্ধ থাকিব অ পি ডি সেৱা নিৰ্বাচিত অস্ত্ৰোপচাৰ সেৱাসমূহো বন্ধ থাকিব ধৰ্মঘটৰ সময়ছোৱাত অত্যাৱশ্যকীয় চিকিৎসা সেৱা অৱশ্যে খোলা ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় চিকিৎসক সন্থাই কলকাতাৰ আৰ জি কোৰ চিকিৎসা মহাবিদ্যালয়ত আক্ৰমণ কৰা 19 অভিযুক্তক গ্ৰেপ্তাৰ 5 অভিযুক্তক ফটো ৰাজহুৱা কৰিছে বংগ আৰক্ষীয়ে শিলচৰ চিকিৎসা মহাবিদ্যালয়তো প্ৰতিবাদ সাব্যস্ত কৰিলে চিকিৎসকসকলে হাস্পতালখনৰ সকলো ধৰণৰ জৰুৰীকালীন সেৱা বন্ধ ৰখা হৈছে আজি পুৱা 10 বজাৰ পৰা চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত 48 ঘণ্টা ধৰ্মঘট ঘোষণা কৰিছে চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ চিকিৎসকসকলে কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ ৰাজধানী নতুন দিল্লীতো প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদত বহিল চিকিৎসকসকল কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ মুম্বাইতো প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদত বহিল চিকিৎসকসকল কলকাতাৰ আৰ জি কোৰ চিকিৎসা মহাবিদ্যালয়ৰ জঘন্য কাণ্ডৰ বিৰুদ্ধে পঞ্জাৱৰ অমৃতসৰত চিকিৎসকসকলৰ প্ৰতিবাদ দোষী কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী চিকিৎসকসকলৰ কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যা ঘটনাৰ বিৰুদ্ধে হায়দৰাবাদত চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ চিকিৎসকসকলৰ ডিগবৈ শোধনাগাৰৰ প্ৰশাসনিক ভৱনৰ সন্মুখত খেতিয়কৰ প্ৰতিবাদ শোধনাগাৰৰ পৰা ওলোৱা তেল পথাৰত সোমাই কঠীয়া ক্ষতি কৰাক লৈ প্ৰতিবাদ ক্ষতিগ্ৰস্ত খেতিয়কক ক্ষতিপূৰণৰ দাবী কৃষকৰ ডিগবৈ নলা খনন আৰু মথাউৰি নিৰ্মাণৰ দাবীটো এই প্ৰতিবাদ ইছৰোৱে উৎক্ষেপণ কৰিলে মিছন US-8 নামৰ নতুন উপগ্ৰহ কিছু সময় পূৰ্বে SSL-DB-3 ৰকেটৰ জৰিয়তে US-8 উৎক্ষেপণ কৰে ইছৰোৱে শ্ৰীহৰিকোটা সতীশ ধৱন স্পেচ চেণ্টাৰৰ পৰা উৎক্ষেপণ কৰা হয় ৰকেটটো SSL-DB-3 হৈছে ইছৰোৰ তৃতীয় আৰু চূড়ান্ত উন্নয়নমূলক অভিযান এই ক্ষুদ্ৰ উপগ্ৰহত কেইবাটাও নতুন প্ৰযুক্তি সংযুক্ত কৰা হৈছে US-8 উপগ্ৰহে 3টা পেলোড কঢ়িয়াই নিছে মহাকাশলৈ গ্ল'বেল নেভিগেশ্যন ছেটেলাইট ছিষ্টেম ৰিফ্লেক্ট্ৰমেট্ৰি পেলোড চি চি ইউ ভি ডজিমিটাৰ সংযুক্ত কৰা হৈছে ক্ষুদ্ৰ উপগ্ৰহটোত
কামাখ্যাধামৰ পুৰোহিত আৰু নিৰাপত্তাৰক্ষীক আক্ৰমণৰ ঘটনাত জড়িত চাৰিজনক আটক কৰিছে জালুকবাৰী আৰক্ষীয়ে ধৃত প্ৰকাশ ডেকা বাবুল শৰ্মা নৱ আঠপৰীয়া বিষাণু প্ৰধানক আটক কৰিছে প্ৰকাশ ডেকা বাবুল শৰ্মা নৱ আঠপৰীয়াৰ বিষাণু প্ৰধানক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে উল্লেখযোগ্য যে পূৰ্বেও নীলাচলত সংঘটিত হৈছিল কেইবাটাও মাৰপিটৰ ঘটনা ৰূপহীয়াটক মানৱতা ভুল উঞ্চিত কৰাৰ ঘটনা পথাৰৰ পানীৰ মাজত উদ্ধাৰ এতিয়া নৱজাতকৰ মৃতদেহ বাহন প্ৰীতিমাত্ৰে নৱজাতকটি পেলাই থৈ যোৱাৰ সন্দেহ পথাৰৰ পানীৰ মাজত এটা মোনাত উদ্ধাৰ হৈছে মৃত নৱজাতকটি খবৰ আৰু আছে সময় বিৰতি দেশত মোবাইল নেটৱৰ্ক যোগান ধৰা প্ৰতিষ্ঠানৰ শীৰ্ষত কোন ৰিলায়েন্স জিঅ' বি এছ এন এল এয়াৰটেল নে ভোডাফোন আইডিয়া গ্ৰাম্য আৰু প্ৰত্যন্ত অঞ্চলত কাৰ সবাতোকৈ বেছি ইণ্টাৰনেট স্পীড বৰ্তমান ডিজিটেল যুগত প্ৰতিটো ক্ষেত্ৰতে ইণ্টাৰনেট অতি জৰুৰী এই জগতখনত খোজ দিয়া প্ৰতিটো কোম্পানীৰে নিজকে শ্ৰেষ্ঠ খোজোৱাৰ এক অঘোষিত প্ৰতিযোগিতা চলি থাকে কিন্তু বিজ্ঞাপনৰ জগতখনৰ বাহিৰে বাস্তৱত কাৰ শক্তি কিমান তাৰহে আজি সমীক্ষা হ'ব টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াৰ পৰা নৱেম্বৰ 2023লৈকে পোৱা তথ্য অনুসৰি ব্ৰডবেণ্ড ইণ্টাৰনেটৰ মাৰ্কেট শ্বেয়াৰৰ শীৰ্ষত আছে ৰিলায়েন্স জিঅ' 51.97% গ্ৰাহক ৰাজ্যৰ প্ৰাক্তন উগ্ৰপন্থী নেতাৰ নেতৃত্বতে ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোৱে পেলাইছে লুণ্ঠনৰ জাল প্ৰাক্তন এন ডি এফ বি নেতাৰ পিছত ৱাই বি ৱাই লুণ্ঠনৰ লগত চালফা নেতা বাবা দিহিঙীয়া জড়িত থকাৰ তথ্য গহপুৰৰ ব্ৰহ্মাজনৰ বাবা দিহিঙীয়াই গহপুৰৰ লগতে বিহালীৰ বহু লোকক ৱাই বি ৱাইত যোগদান কৰাইছিল ৱাই বি ৱাইত বিনিয়োগ বৃদ্ধি কৰিবলৈ বাবা দিহিঙীয়াৰ নেতৃত্বত সভা সমিতিসমূহো আয়োজন হৈছিল আনকি ৱাই বি ৱাইত যোগদান কৰা লোকসকলৰ মনোবল বৃদ্ধি কৰিবলৈ মোবাইল মটৰচাইকেল গাড়ী আদি বিতৰণ কৰিছিল বাবা দিহিঙীয়াই করিমগঞ্জের আট নং রাষ্ট্রীয় ঘাইপথর কাহত উদ্ধার হয়েছে এটা অচিনাক্ত মৃতদেহ বজেন্দ্রনগর পথর দাঁতিত থাকা একটা জলাশয়ত উদ্ধার হয়েছে মৃতদেহ অর্ধকলিত অবস্থা উদ্ধার হয়েছে মৃতদেহ করিমগঞ্জ আরক্ষী মৃতদেহ উদ্ধার করে প্রেরণ করেছে মরণোত্তর পরীক্ষার হোজাই আরোহণ মাইক্রো ফাইন্যান্স ব্যাঙ্কত রাষ্ট্রীয় পতাকাক চরম অপমান 16 আগস্টলৈ উড়ি থাকিল রাষ্ট্রীয় পতাকাক সন্মান জানাব নোৱাৰা ব্যাঙ্ক কর্তৃপক্ষের বিরুদ্ধে ব্যবস্থা লওয়ার দাবি স্থানীয় রাইজর ৰহাৰ খলিহামাৰীত কপিলিনৰ ভয়ংকৰ খহনীয়া চৰম নিৰাপত্তাহীনতাত নৈ পৰিয়ে ৰাইজ ইতিমধ্যে কপিলিৰ বুকুত জাগ গৈছে বহু কৃষিভূমি অঞ্চলটোলৈ যাব পৰা একমাত্ৰ পথটোলৈ ভাবুকি কপিলিৰ খহনীয়া 1988 চনৰ কপিলি নদীৰ প্ৰবল বানৰ পিছতে অঞ্চলটোত আৰম্ভ হৈছিল খহনীয়া জলসম্পদ বিভাগে শৈল বান্ধ দি খহনীয়া ৰোধৰ চেষ্টা চলাইছিল যদিও ব্যৰ্থ হয় ভয়াৱহ খহনীয়া সমস্যাৰ স্থায়ী ৰোধৰ ব্যৱস্থা কৰিবলৈ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক দাবী জনায় স্থানীয় ৰাইজে বঙাইগাঁৱৰ বিজনী গেৰুকাবাৰী পথত উদ্ধাৰ হৈছে মৃত লতা মেকুৰী গাড়ী খুন্দাত লতা মেকুৰীটোৰ মৃত্যু হোৱাৰ সন্দেহ বিজনী বন বিভাগৰ লোক উপস্থিত হৈ উদ্ধাৰ কৰে মৃত লতা মেকুৰীটো ধেমাজি অসম অৰুণাচল সীমান্ত বিদ্যা দ্য লিভিং স্কুলত এটা প্ৰকল্পৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে শিক্ষামন্ত্ৰী ৰণোজ বেগুৱে স্কুলখনত শুভাৰম্ভ কৰা হয় কলগছৰ আহিৰে তৈয়াৰ কৰি বিভিন্ন দ্ৰব্য প্ৰস্তুত কৰাৰ প্ৰকল্প আৰু মহিলাৰ চেনিটেৰী পেড তৈয়াৰ কৰাৰ জননী নামৰ টেইলাৰিং ইউনিট গোৱালপাৰা আৰক্ষীৰ অভিযানত উদ্ধাৰ বৃহৎ পৰিমাণৰ চুৰি মোবাইল আনুষ্ঠানিকভাৱে গৰাকীসকলৰ মাজত বিতৰণ জিলাখনৰ বিভিন্ন থানাৰ অন্তৰ্গত এলেকাত চুৰি হোৱা মোবাইলসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰিছিল গৰাকীসকলক মাতি আনি প্ৰয়োজনীয় নথি পত্ৰ পৰীক্ষা কৰি গোৱালপাৰা আৰক্ষী চাউনীত মোবাইলসমূহ হস্তান্তৰ কৰা হয় নামনি মাজুলীত আছু উত্তাল প্ৰতিবাদ মাজুলীৰ লোক নিৰ্মাণ বিভাগে সংঘটিত কৰা পিয়াগুম কেলেংকাৰীৰ বিৰুদ্ধে শতাধিক আছুকৰ্মীৰ উত্তাল প্ৰতিবাদৰ ফলত ৰাজপথত আবদ্ধ শ শ যান বাহন
আইলাখানীত একেলগে দুগৰাকী ছাত্ৰীৰ ৰহস্যজনক মৃত্যু বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ সময়ত অসুস্থ হৈ পৰিছিল দুই ছাত্ৰী বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি ঘৰলৈ উভতিছিল ছাত্ৰী দুগৰাকী অসুস্থ দুই ছাত্ৰীক হাস্পতাললৈ নিয়াৰ পিছতে মৃত ঘোষণা কৰে চিকিৎসকে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মৃত্যুবাৰ্ষিকী শুক্ৰবাৰে পুৱা অটল বিহাৰী বাজপেয়ীৰ সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2018 চনৰ 16 আগষ্টৰ দিনটোতে দেহাৱসান ঘটিছিল ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ী কলিয়াবৰত ভয়ংকৰ পথ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰৈ থকা ট্ৰাকত খুন্দা তীব্ৰবেগী বাইকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুই বাইক আৰোহীক টি এম চি এইচত ভৰ্তি কৰোৱা হয় তেজপুৰৰ পৰা কলিয়াবৰ অভিমুখী আছিল বাইকখন আনহাতে কলিয়াবৰৰ উলুৱনিটো সংঘটিত হৈছে আন এক দুৰ্ঘটনা এখন স্কুটি খুন্দিয়া এখন ট্ৰাকে ট্ৰাকৰ খুন্দাত ঘাইপথত বাগৰি পৰে দুই স্কুটি আৰোহী গুৰুতৰভাৱে আহত দুই স্কুটি আৰোহী কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দুৰ্ঘটনা সংঘটিত কৰি ট্ৰাকসহ চালকে পলায়ন কৰে আজি আয়কৰ কাৰ্যালয়ত হাজিৰ নহ'ল এ পি চিচিৰ সভাপতি ভূপেন বৰা ভূপেন বৰাৰ হৈ আয়কৰ বিভাগত হাজিৰ হ'ব তেওঁৰ চি আজিৰ দিনৰ 1 বজাত আয়কৰ বিভাগৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিলে আজি চিপাঝাৰলৈ ৰাওনা হ'ল এ পি চিচিৰ সভাপতিগৰাকী পি এন পি কে আৰু এম এম কেৰ উদ্যোগত বৰ ডিকৰাইবাসী ৰাইজৰ সহযোগত নিৰ্মাণ কৰিলে বাঁহৰ পাৰ্কুৰ পাইন জীয়া ভৰলী নদী আৰু ডিকৰাই নদীৰ ভয়ংকৰ খহনীয়া প্ৰতিৰোধৰ বাবে জলসম্পদ বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজে নিৰ্মাণ কৰিলে বাঁহৰ পাৰ্কু পাইন জিয়াভৰলী নদী আৰু ডিকৰাই নদীৰ খহনীয়া গ্ৰাহত পৰিছে জামুগুৰিঘাটৰ 5খনকৈ গাঁও 5খন গাঁৱৰ বহু ৰাইজৰ কৃষিভূমি জিয়াভৰলী নৈৰ বুকুত বিলীন হৈছে কুম্ভকৰ্ণৰ নিদ্ৰাত থকা জলসম্পদ বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে পৰেশবোৰক আলোচনাৰ মেজলৈ আহিবলৈ আহ্বান বিধায়ক পদ্ম হাজৰিকা আৰু অসমত পুনৰ আতংকময় পৰিস্থিতি সৃষ্টি নকৰিবলৈ আহ্বান আলফা স্বাধীনৰ আহ্বান কৰিছে পদ্ম হাজৰিকাই ঢেকিয়াজুলিৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ৰূপায়ণৰ নামত ব্যাপক অনিয়ম ঢেকিয়াজুলিৰ উন্নয়ন খণ্ডৰ অধীনৰ 2টা পঞ্চায়তৰ 50টাৰো অধিক গৃহ এবছৰ ধৰি অৰ্ধনিৰ্মিত হৈ থাকিল মন্ত্ৰী অশোক সিংঘালৰ সমষ্টিত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণৰ নামত ঠিকাদাৰে চলাইছে ব্যাপক লুণ্ঠনৰাজ ঘোষপুৰ ঠিকাদাৰ আৰু পঞ্চায়তৰ মুৰব্বী ঘোষ নিদিয়াৰ বাবে ঘৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰি নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ গহপুৰত আখৰ চুটীয়াত ৱাই বি ৱাই ধন বিনিয়োগ কৰি সৰ্বশান্ত হোৱাৰ পিছত দিশহাৰা হৈ পৰিছে বহু দৰিদ্ৰ পৰিয়াল বহুলোকে ধন পোৱাৰ আশাত সুদলৈ ধন আনি ৱাই বি ৱাইত বিনিয়োগ কৰিছিল যাৰ বাবে এতিয়া দিক বিদিক হেৰুৱাই পেলাইছে মঙলদৈত অমৃত বৃক্ষৰ অভিযানত গছ বিতৰণৰ নামত চূড়ান্ত গাফিলতি আমলখি গছৰ পুলি পুলি মঙলদৈত বিতৰণ লাজুকী লতা বন গছ পুলি যোগান ধৰাৰ দায়িত্ব থকাসকলে কোটি কোটি টকা লুণ্ঠন কৰাৰ অভিযোগ দৰং জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মঙলদৈ খণ্ড বন বিষয়াৰ কাৰ্যালয়ত অমৃত বৃক্ষ অভিযানৰ বাবে মজুত কৰি ৰখা হৈছে বহু গছপুলি য'ত অধিকাংশই হৈছে তৰু তৃণ জাতীয় লাজুকী লতা ঘটনাৰ তদন্তৰ দাবী জনাইছে দৰং জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে চামগুৰিত ৰাষ্ট্ৰীয় পতাকাক অপমাননাৰ ঘটনা শুক্ৰবাৰে পুৱা পৰ্যন্ত উৰি থাকিল দেশৰ স্বাভিমান জাতীয় পতাকা জলসিঞ্চন বিভাগৰ ভগামুৰস্থিত বৰমা পানী তোলা কেন্দ্ৰটোত পুৱালৈকে উৰি থাকিল জাতীয় পতাকা জলসিঞ্চন বিভাগৰ কৰ্মচাৰী চৰম কাণ্ড জ্ঞানহীনতাত ৰাইজৰ ক্ষোভ আলফা চেটৰ মুখ্য সেনাধ্যক্ষ পৰেশবোৰক শীঘ্ৰে আলোচনাৰ মজিয়ালৈ আনিবলৈ চৰকাৰক আহ্বান জনাইছে অনুপ চেতিয়াই নিৰীহ লোকৰ হত্যালীলা পুনৰাবৃত্তি নকৰিবলৈ পৰেশবোৰক অনুৰোধ জনাই এতিয়া আলফা চেটৰ শক্তি আছে বুলিও তেওঁ মন্তব্য কৰে মৰাণহাট বাঢ়নী পানীত পৰি এজনৰ মৃত্যু হিংৰিজান পকা দলঙৰ সমীপৰ পথাৰত পৰি মৃত্যু কানু তাঁতি নামৰ যুৱকজনৰ মৃত্যু কানু তাঁতিৰ ঘৰ হিংৰিজান বৰলাইনত কানু তাঁতি হিংৰিজান চাহ বাগিচাৰ স্থায়ী কৰ্মচাৰী আছিল মৰাণত বৃহস্পতিবাৰে সন্ধিয়া অঘটন দোকানলৈ যাওঁতে পথাৰত বাঢ়নী পানীত পৰি মৃত্যু হয় মাধৱ গগৈ নামৰ এজন লোকৰ মৃত মাধৱ গগৈ ঘৰ ৰাঙলী ঘিলাগুৰিত মৰাণহাট আৰক্ষীয়ে উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ ৰূপসী বিমানবন্দৰৰ নাম পৰিৱৰ্তনক লৈ কোচ ৰাজবংশী দল সংগঠনৰ উত্তাল প্ৰতিবাদ কালিচৰণ ব্ৰহ্ম নামাকৰণ সিদ্ধান্তৰ বিৰুদ্ধে কোচ ৰাজবংশী সংগঠনৰ প্ৰতিবাদ ৰূপসী নামতে বিমানবন্দৰৰ নাম বাহাল ৰখাৰ দাবী সংগঠনটোৰ বহু প্ৰতীক্ষাৰ অন্তত আনুষ্ঠানিকভাৱে বাক্সাৰ বৰমাক নগৰ হিচাপে ঘোষণা স্বাধীনতা দিৱসৰ দিনটোত বি টি আৰৰ ই এম ৰাকেশ ব্ৰহ্মই বৰমাক টাউন হিচাপে ৰাজহুৱাকৈ ঘোষণা কৰে বৰমাক টাউন ঘোষণাৰ পিছতে বৰমা পূব চকত আনন্দ উল্লাস তেজপুৰত যৌতুক বিচাৰে স্বামী সুমাল ৰঙাঘৰত স্বামী নাছিৰ আহমেদে পত্নীক মাৰধৰ কৰাৰ অভিযোগ যৌতুকৰ দাবীত পত্নীক অকথ্য নিৰ্যাতন চলাৰ অভিযোগ পত্নী মনোৱাৰা বেগমক বিগত 2টা বছৰে মাৰপিট কৰিছিল স্বামী নাছিৰ আহমেদে 20 বছৰে মেৰামতি নহ'ল টঙলাৰ পৰা দেওমৰ্ণৈ হৈ চিপাঝাৰলৈ যোৱা গড়কাপ্তানী পথটো বিধ্বস্ত পথটো ভূঁই ধুই প্ৰতিবাদ সাব্যস্ত কৰিলে শতাধিক পুৰুষ মহিলাই বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ স্থানীয় জনপ্ৰতিনিধিক বহুবাৰ আবেদন জনোৱাৰ পিছতো পথ নিৰ্মাণ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে জৰাজীৰ্ণ পথটোৰে বোকা পানী গচকি প্ৰতিদিনে স্কুললৈ যাবলগীয়া হয় ছাত্ৰ ছাত্ৰীসকল চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ
ওয়াই বি ওয়াই ট্রেডিং অ্যাপ কেলেঙ্কারিক লো প্রথমবারে মুখ খুলেছে ঢেকিয়াজুলির বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীয়ে কেলেঙ্কারির নাম হাঙুর খাইছিল বিজেপি নেতাগৰাকীর গহপুরের মিঠিঙ্গা নার্জারি অনিরাম বসুমতারীর উপর দুঃখ জাপি দিয়ার চেষ্টা শ্যাম স্বৰ্গীয়াৰী বরপেটার কাসুমারাত ব্রহ্মপুত্র খহনীয়া কালরূপ ইতিমধ্যে ব্রহ্মপুত্রর যা গেছে কাসুমারা অঞ্চলটো তিনিখনকৈ গাঁও বর্তমান খহনীয়ায় ভাবুকি কঢ়িয়ে আনিছে ঐতিহাসিক কাসুমারা বজারখনলৈ খহনীয়া কালরূপ দেখি ঘর ভেটি এৰি নিরাপদ স্থানলৈ আঁতৰি যোৱাৰ যুঁজা চলাইছে নৈপুরিয়া রাইজে ইফালে ভয়ঙ্কর খহনীয়া দেখিও নৈপুরিয়া রাইজৰ এটা খবৰ লবলৈ আহৰি নাই স্থানীয় বিধায়ক আশ্রাফ ফুলকৰ কোকৰাঝাৰৰ মাগুৰমাৰী খালবাগান খেলপথাৰত মাৰাথনৰ মাজতে লাগিল মাৰপিট পিটিচিৰ কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দেৱ ব্যক্তিগত উদ্যোগত আয়োজন কৰা হৈছিলে মাৰাথনটো কেইবাজনো প্ৰতিযোগীৰ মাজত খেলৰ মাজতে হোৱা মতানৈক্যৰ পিছতে মাৰপিটৰ ঘটনা দক্ষিণ কামৰূপৰ নগৰ পেৰাত উন্নয়নৰ ফপলা স্বৰূপ মেটিপাৰা উদয়নগৰ চুবুৰী সংযোগী গড়কাপ্তানি পথৰ দুৰৱস্থা পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ পথ নিৰ্মাণ কৰি দিবলৈ সাজু কৰি মুখ্যমন্ত্ৰীক আহ্বান কণকণ শিক্ষাৰ্থী বিধ্বস্ত পথটোৰে স্কুললৈ অহা যোৱা কৰোঁতে ব্যাপক অসুবিধাৰ সন্মুখীন হয় কণকণ শিক্ষাৰ্থীসকল পতি এজাক বৰষুণতে বোকা পানীৰে উপচি পৰে ৰাইজৰ দুৰ্ভোগ দেখিও কাণখাৰ নাই স্থানীয় জনপ্ৰতিনিধি মেঘালয় ওমট্ৰেং নৈ নিখোজ এজন যুৱক নিখোজ যুৱকজনৰ নাৰেঙ্গী বীৰকুচিৰ অনুপম ডেকা যুৱকজনৰ সন্ধানত মেঘালয় এছ ডি আৰ বাহিনী আৰু ওমট্ৰেং আৰক্ষীয়ে চলাইছে অভিযান তিনি বন্ধুৰ সৈতে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ গৈছিল যুৱকজন ৰাজ্যজুৰি সৃষ্টি হোৱা বোমাতংকৰ পিছতে কামপুৰত দহজন প্ৰাক্তন আলফা নেতাক তলব আৰক্ষীৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে তলব কৰিছে দহগৰাকী প্ৰাক্তন আলফা নেতাক ৰহাটো আৰক্ষীয়ে তলব কৰিছে চাৰিগৰাকী প্ৰাক্তন আলফা নেতাক সোধা পোছাৰ অন্তত ৰহা আৰক্ষীয়ে যাবলৈ দিয়ে চাৰিওগৰাকী প্ৰাক্তন আলফা সদস্যক সন্ধানহীন বঙাইগাঁৱৰ কাকৈজানৰ শলমাৰী গাঁৱৰ ৰীতা ৰয় নামৰ এগৰাকী মহিলাগৰাকীৰ সন্ধান কৰি কৰি ভাগৰি পৰিছে স্বামী জয়দেৱ মেধি ঘটনা সন্দৰ্ভত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে সংবাদমেল পাতি চৰকাৰৰ ক্ষীপ্ৰ সমালোচনা এ পি ডব্লিউ ৰাজহ সংগ্ৰহৰ লক্ষ্যৰে চৰকাৰে যধে মধে মদৰ দোকান খুলিবলৈ অনুমতি দিছে বুলি অভিযোগ লগতে মদৰ দোকানে গুৱাহাটী পৰিৱেশ বিনষ্ট কৰাৰো অভিযোগ গুৱাহাটী কৃত্ৰিম বান সন্দৰ্ভত সোচ্চাৰ এ পি ডব্লিউ শিলশাকুত উচ্ছেদ চলাৰ পিছতো গুৱাহাটীত কেনেকৈ কৃত্ৰিম বান হ'ল বুলি চৰকাৰৰ প্ৰশ্ন গুৱাহাটী কৃত্ৰিম বানৰ বাবে প্ৰটেক্ট গ্ৰুপ জগৰীয়া বুলি অভিযোগ এ পি ডব্লিউ আলফাৰ বোমা সংস্থাপনৰ সন্দৰ্ভত এ পি ডব্লিউৰ প্ৰতিক্ৰিয়া ডাইনামিক চিপি ডিজিপি থাকোঁতে ইয়াক কেনেকৈ সম্ভৱ বুলি কটাক্ষ কৰে আলফা স্বাধীনৰ বিৰুদ্ধে চৰকাৰ কঠোৰ হ'বলৈ আহ্বান জনায় এ পি ডব্লিউয়ে কাছাৰৰ সোণাই নৰসিংপুৰ মৰেল পুলিচিঙৰ ঘটনা ৰাজপথত দলবদ্ধ আক্ৰমণৰ বলি হ'ল যুৱক যুৱতী বিদ্যালয়ৰ সন্মুখত কথা পাতি থকাৰ সময়তে যুৱক যুৱতীক আক্ৰমণ কৰা এদল যুৱিতই ছচিয়েল মিডিয়াত ভাইৰেল হৈছে এই মাৰপিটৰ ভিডিঅ' মানকাছৰৰ সুকচৰ জিঞ্জিৰাম নৈত সন্ধানহীন এগৰাকী 60 বছৰীয়া মহিলা বৃহস্পতিবাৰে বিয়লি গা ধুবলৈ যোৱাৰে পৰা সন্ধানহীন আৰাতে গাঁৱৰ আছিনা খাতুন নামৰ মহিলাগৰাকীয়ে এছ ডি আৰ এফে অভিযান চলাই আছে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ দিনটোত চিচিবৰ গাঁও বিধানসভা সমষ্টিৰ নন্দীগিৰি ভূঞা সমাজ কল্যাণ গোটৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত প্ৰয়াত মণি ভূঞা সমন্বয়ৰ ক্ষেত্ৰত অনুষ্ঠিত স্বাধীনতা দিৱসত প্ৰায় কিবা সহস্ৰাধিক ৰাইজ উপস্থিত থাকে পুৱাৰ প্ৰতিকূল বতৰৰ মাজতো অনুষ্ঠানত অংশগ্ৰহণ কৰে অজস্ৰজনে 78 সংখ্যক স্বাধীনতা দিৱসৰ সৈতে সংগতি ৰাখি মহানগৰীৰ সৰু সজাইৰ পৰা উলিওৱা হয় এক বিশাল বাইক ৰেলী ৰেলীৰ 170খন বাইকে অংশগ্ৰহণ কৰে শৰাইঘাট ৰাইডাৰ্ছৰ উদ্যোগত বাহিৰ কৰা হয় বাইক ৰেলী ৰাজ্যিক শোক দিৱসত ধেমাজি 13গৰাকী শ্বহীদক সোঁৱৰণ কৰা হয় ধেমাজি জিলা প্ৰশাসনৰ পৰ্যন্ত আৰু ধেমাজি মহাবিদ্যালয়ৰ সহযোগত অনুষ্ঠিত কৰা হয় শোক দিৱস 2004 চনৰ স্বাধীনতা দিৱসত বোমা বিস্ফোৰণত নিহত শ্বহীদসকলৰ প্ৰতিচ্ছবিৰ সন্মুখত শ্ৰদ্ধাঞ্জলি জনাই শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।